নমস্কাৰ এয়া আকাশবাণী গুৱাহাটী ডিব্ৰুগড় সন্ধিয়া ছয় বজাৰ বাতৰি পঢ়িছো দিশা শৰ্মাই মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ 576 সংখ্যক জন্মোৎসৱ উপলক্ষে ৰাজ্যৰ নামঘৰ সত্ৰসমূহত বিভিন্ন কাৰ্যসূচীৰ আয়োজন কৰা হৈছে এই উপলক্ষে গুৰুজনাৰ জন্মস্থান বটদ্ৰৱা থানকে ধৰি নগাঁও জিলাৰ বিভিন্ন প্ৰান্ততো বৰ্ণাঢ্য কাৰ্যসূচীৰে শ্ৰীমন্ত শংকৰদেৱৰ আৱিৰ্ভাৱ তিথি পালন কৰা হৈছে বিশেষকৈ বটদ্ৰৱা সত্ৰত তিনিদিনীয়া বিস্তৃত কাৰ্যসূচীৰে শ্ৰীমন্ত শংকৰদেৱৰ জন্মোৎসৱ পালন কৰা হৈছে ইপিনে নগাঁও জিলা সত্ৰ মহাসভাৰ উদ্যোগত কলিয়াবৰৰ জখলাবন্ধা সত্ৰত গুৰুজনাৰ জন্মোৎসৱ সমূহীয়াভাৱে আয়োজন কৰা হৈছে মহাপুৰুষীয়া বৈষ্ণৱ পন্থাৰ পীঠস্থান মাজুলী সত্ৰসমূহতো তিনিদিনীয়া কাৰ্যসূচীৰে মহাপুৰুষজনাৰ জন্মোৎসৱ অনুষ্ঠিত কৰা হৈছে বিভিন্ন নামঘৰত বৰগীত দিহানাম আৰু চিত্ৰাংকন প্ৰতিযোগিতা আয়োজন কৰা হৈছে কালি পুৱাৰ ভাগত ভাগৱত ভ্ৰমণ আৰু সাংস্কৃতিক শোভাযাত্ৰা অনুষ্ঠিত হোৱাৰ পাছত ধৰ্মালোচনা সভাৰ লগতে নিশালৈ মাজুলীৰ প্ৰায়সংখ্যক নামঘৰত ভাওনা পৰিৱেশন কৰা হয় গুৱাহাটী মহানগৰীত শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 129 শাখাই নামঘৰসমূহত মহাপুৰুষজনাৰ জন্মোৎসৱ পালন কৰিছে এই উপলক্ষে আজি প্ৰাতঃ প্ৰসংগ পৰিৱেশ নিকাকৰণ গছপুলি ৰোপণ শোভাযাত্ৰা ধৰ্মালোচনা সভাকে ধৰি বিভিন্ন কাৰ্যসূচী শাখাসমূহে আয়োজন কৰিছে তিনিচুকীয়াত মহাপুৰুষজনাৰ জন্মোৎসৱ উপলক্ষে জিলাৰ নামঘৰসমূহ হৰিনামেৰে মুখৰিত হৈ উঠে তিনিচুকীয়া নগৰৰ সমীপৰ ৰঙাগড়াত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ জন্মোৎসৱ উপলক্ষে বিভিন্ন কাৰ্যসূচী পালন কৰা হয় তৈলনগৰী ডিগবৈতো গুৰুজনাৰ জন্মোৎসৱ নানা জাতি জনগোষ্ঠী আৰু ধৰ্মীয় পৰম্পৰাৰ লোকসকলৰ উপস্থিতিত উষা কীৰ্তন ভাগৱত ভ্ৰমণ আৰু নাম প্ৰসংগৰ দৰে কাৰ্যসূচীৰ ৰূপায়ণেৰে পালন কৰা হয় দেশৰ ৰাজধানী দিল্লী চহৰতো আজি উলহ মালহেৰে মহাপুৰুষজনাৰ জন্মোৎসৱ পালন কৰা হয় দিল্লীৰ অসম হাউচত কীৰ্তন সংঘৰ উদ্যোগত সম্পূৰ্ণ অসমীয়া ৰীতি নীতিৰে নাম প্ৰসংগ আৰু আনুষংগিক কাৰ্যসূচী ৰূপায়ণ কৰি গুৰুজনাৰ আৱিৰ্ভাৱ তিথি পালন কৰা হয় কাৰ্যসূচীত 300+ লোকে অংশগ্ৰহণ কৰে ষষ্ঠীত প্ৰতিষ্ঠা কৰা দেৱীৰ কালি দশমী বিহিত পূজা আৰু অপৰাজিতা পূজা সম্পন্ন কৰাৰ পাছত নৱপত্ৰিকা আৰু ঘট বিসৰ্জন প্ৰক্ৰিয়া সম্পন্ন হয় অৱশ্যে বিভিন্ন স্থানত আজিও দেৱীৰ মৃন্ময় প্ৰতিমা বিসৰ্জন দিয়া হৈছে গুৱাহাটী মহানগৰীত কালিৰে পৰা তিনিদিনীয়াকৈ প্ৰতিমা বিসৰ্জনৰ ব্যৱস্থা কৰা হৈছে কালি 55 প্ৰতিমা বিসৰ্জন দিয়াৰ পাছত আজি 200+ প্ৰতিমা বিসৰ্জন দিয়া হয় জিলা প্ৰশাসনে নিৰ্ধাৰণ কৰি দিয়া 27টা ঘাটত বিসৰ্জন প্ৰক্ৰিয়া সম্প্ৰতিও অব্যাহত আছে প্ৰতিমাৰ সংখ্যালৈ চাই কোনো ঘাটত পুৱতি নিশালৈকে বিসৰ্জন পৰ্ব চলাৰ সম্ভাৱনা আছে বিসৰ্জন প্ৰক্ৰিয়াত অংশগ্ৰহণ কৰিবলৈ অগণন লোকে মহানগৰীৰ পথৰ দুয়োকাষে ভিৰ কৰা পৰিলক্ষিত হৈছে বিসৰ্জন প্ৰক্ৰিয়া নিয়াৰিকৈ সম্পন্ন কৰাৰ বাবে জিলা প্ৰশাসন আৰু আৰক্ষী প্ৰশাসনে সকলো ব্যৱস্থা গ্ৰহণ কৰিছে বিশেষকৈ বাট পথসমূহত যান জঁটৰ সমস্যা লাঘৱ কৰাৰ বাবে যান বাহন আৰক্ষীয়ে প্ৰয়োজনীয় ব্যৱস্থা গ্ৰহণ কৰিছে শিৱসাগৰ জিলাতো কালি পৰম্পৰাগত ৰীতি নীতিৰে বিজয়া দশমীৰ কাৰ্যসূচী ৰূপায়ণ কৰাৰ পাছত আজি নগৰখনৰ প্ৰায় 20 প্ৰতিমা বিসৰ্জন দিয়া হ'ব যোৰহাট জিলাত জিলা আয়ুক্তৰ পৰ্যবেক্ষণত দেৱী দুৰ্গাৰ মৃন্ময় প্ৰতিমা সুকলমে বিসৰ্জন কৰা হয় হাইলাকান্দিতো একেদৰে শাৰদীয় দুৰ্গোৎসৱৰ পাছত প্ৰতিমা বিসৰ্জন কাৰ্যসূচী জিলা প্ৰশাসনৰ সক্ৰিয় সহযোগত সম্পন্ন হৈছে এই সন্দৰ্ভত হাইলাকান্দিৰ পৰা আমাৰ সংবাদদাতা নীলোৎপল দেৱে এইদৰে কয় বৰাক উপত্যকাৰ তিনিওখন জিলা কাছাৰ কৰিমগঞ্জ আৰু হাইলাকান্দিত সুশৃংখল আৰু শান্তিপূৰ্ণভাৱে দেৱী নিৰঞ্জন প্ৰক্ৰিয়া অনুষ্ঠিত হৈছে হাইলাকান্দি জিলাৰ গান্ধীঘাটত দেৱী প্ৰতিমাসমূহ নিৰঞ্জনৰ প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ হৈছে আৰু হাইলাকান্দি চহৰ আৰু পাৰ্শ্বৱৰ্তী অঞ্চলৰ প্ৰায় 200 দেৱী প্ৰতিমা বিসৰ্জিত হ'ব হাইলাকান্দিৰ ধলেশ্বৰ নদীত আনফালে হাইলাকান্দি জিলাৰ লালা কাটলিচৰা পাঁচগ্ৰাম ইত্যাদি অঞ্চলতো বৰাক নদীত দেৱী বিসৰ্জিত হ'ব আনফালে কৰিমগঞ্জৰ কুচিয়াৰা নদীত দেৱী বিসৰ্জনৰ আয়োজন কৰা হৈছে আৰু শিলচৰত সদৰঘাটৰ বৰাক নদীতে দেৱী বিসৰ্জিত হ'ব দেখা গৈছে যে দুৰ্গা পূজাক কেন্দ্ৰ কৰি হাইলাকান্দি তথা সমগ্ৰ বৰাক উপত্যকাতে উৎসৱমুখৰ পৰিৱেশ বিৰাজ কৰিছে আৰু বিজয়া দশমীতো দেখা গৈছে অনুৰূপ উৎসাহ আৰু সকলোৱে দেৱী মাৰ পৰা আশীৰ্বাদ বিচাৰিবলৈ পূজা মণ্ডপসমূহত ৰাতিপুৱাৰ ফালে একত্ৰিত হৈছে সিন্দুৰ খেল হৈছে তাৰপিছত দেখা গৈছে বৰ্তমান দেৱীৰ নিৰঞ্জন প্ৰক্ৰিয়া আৰম্ভ হৈছে শোভাযাত্ৰা কৰি দেৱীৰ প্ৰতিমাসমূহ নিৰ্দিষ্ট বিসৰ্জন ঘাটসমূহত লৈ যোৱা হৈছে আৰু দেৱীৰ নিৰঞ্জন বা বিসৰ্জন প্ৰক্ৰিয়া অতি শান্তিপূৰ্ণ আৰু সুশৃংখলভাৱে বৰাক উপত্যকাত বৰ্তমান অনুষ্ঠিত হৈছে ইফালে নগাঁও জিলাত দুৰ্গা পূজাৰ সময়খিনিত নিয়োজিত আৰক্ষী জোৱান আৰু কৰ্মচাৰীসকলক আজি বটদ্ৰৱা সমষ্টিৰ বিধায়ক ৰূপক শৰ্মাই আনুষ্ঠানিকভাৱে সম্বৰ্ধনা জ্ঞাপন কৰে শাৰদীয় দুৰ্গোৎসৱৰ সময়ছোৱাত পৰিয়ালৰ পৰা আঁতৰি থাকি নিষ্ঠাৰে কৰ্তব্য পালন কৰা আৰক্ষীসকলক বিধায়কগৰাকীয়ে নগাঁও আৰক্ষী ছাউনীত অনুষ্ঠিত এটা কাৰ্যসূচীত ধন্যবাদ জ্ঞাপন কৰে আমাৰ এতিয়াৰ বাতৰি ইমানতে শেষ হ'ল।